নমস্কাৰ, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আসাম। আই পি এলৰ এখন অত্যন্ত গুৰুত্বপূৰ্ণ মেটছত আৰ চি বিয়ে পৰাস্ত কৰে এছ আৰ এইচক। দুয়োটা টীমৰ বাবে মেটছখন যথেষ্ট গুৰুত্বপূৰ্ণ এইকাৰণে আছিল যে পইণ্টছ টেবুলত বৰ্তমান সময়ত পইণ্টছৰ যুদ্ধ হৈ আছে। কোনে কেনেকৈ বেছিকৈ পইণ্ট লাভ কৰিব পাৰে বৰ্তমান সময়ত, সেই ক্ষেত্ৰতে যুদ্ধ অব্যাহত আছে। তেনে ক্ষেত্ৰত আৰ চি বিয়ে এই মেটছখন গুৰুত্বপূৰ্ণ সময়ছোৱাত জিকাটো অতিকৈ ভাল কথা তেওঁলোকৰ বাবে। পইণ্টছ টেবুলৰ ক্ষেত্ৰত স্থিৰতা তেওঁলোকে লাভ কৰিছে। অন্যহাতে এছ আৰ এছ টীমটোৱে এই গুৰুত্বপূৰ্ণ সময়ত গুৰুত্বপূৰ্ণ মেটছখন হৰাৰ বাবে পইণ্টছ টেবুলত কিন্তু তলৰ ফালে গতি কৰিবলৈ ধৰিছে লাহে লাহে। যদি তেওঁলোকে আৰু হাৰে তেন্তে আৰু পাছলৈ বিপদহে হ'বগৈ। চ' খেলখনৰ ক্ষেত্ৰত আৰ চি বিৰ যথেষ্ট সুন্দৰ প্ৰদৰ্শন কৰা দেখা যায়, সেয়া বলিঙতে হওক বা বেটিঙতে নহওক কিয়। প্ৰথমে বেটিং কৰি আৰ চি বিয়ে 193 ৰাণৰ টাৰ্গেট দিছিলে 20 অভাৰত। ডুপ্লেছিছে সৰ্বাধিক 73, ৰজত পাটিদাৰে 48 আৰু গ্লেন মেক্সৱেলে 33, এনেকুৱা ধৰণৰ তেওঁলোকৰ সৰ্বাধিক স্ক'ৰ হয়। জগদীশা সুচিথে এছ আৰ এছৰ 30ত 2টা, কাৰ্তিক ত্যাগীয়ে 42ত 1টা আৰু অভিষেক শৰ্মা 13ত উইকেট নাই। গতিকে বলিং যথেষ্ট বেয়া হ'ল বুলি ক'ব লাগিব এছ আৰ এছ টীমৰ। তেওঁলোকে অল উইকেট কৰিব নোৱাৰিলে, ইমান উইকেট ল'ব নোৱাৰিলে, যাৰ বাবে ৰান বেছি হ'ল। আৰু এই বৃহৎ টাৰ্গেটটোৰ চাপত এছ আৰ এছ তিষ্ঠি থাকিব নোৱাৰিলে। তেওঁলোক 19.2 অভাৰত অল উইকেট হৈ পৰিলে কেৱল মাত্ৰ 125 ৰাণত। ৰাহুল ত্ৰিপাঠীয়ে সৰ্বাধিক 58, এইডেন মাৰ্ক্ৰামে 21 আৰু নিকোলাছ পুৰাণে 19, এনেকুৱা ধৰণৰ তেওঁলোকৰ টপ স্ক'ৰ হয়। হাছাৰাংগাই আজি 5টা উইকেট দখল কৰা দেখা যায়। জচ হেজলউডে 2টা, গ্লেন মেক্সৱেলে 1টা। হাছাৰাংগাৰ ওপৰত প্ৰথমৰ পৰা প্ৰশ্ন উত্থাপন হৈ আছিলে যে কেনেকুৱা প্ৰদৰ্শন কৰিব ইমান দাম দি কিনিছে। গতিকে সেইটো ভ্ৰমত যিসকল আছিল সেইটো ভ্ৰম বৰ্তমান সময়ত দূৰ হৈছে হাছাৰাংগাৰ প্ৰদৰ্শন দেখি। আৰু এইখন খেলৰ পাছত আৰ চি বি 4 নম্বৰ পজিশ্যনত আছে। পইণ্টছ টেবুলৰ যদি আমি কথা ক'বলৈ যাওঁ, ঠিক সেইদৰে এছ আৰ এছ 6 নম্বৰ পজিশ্যনত পাইছেগৈ। হেটমায়াৰ ঘৰলৈ ঘূৰি যোৱাৰ ওপৰত ভিডিঅ' দিয়া হৈছে। ঠিক সেইদৰে বিৰাট কোহলিয়ে 0 ৰাণত আউট হোৱাৰ পাছত কেনেকুৱা অৱস্থাৰ সৃষ্টি হৈছিল তাৰ ওপৰতো ভিডিঅ' দিয়া আছে। গতিকে বিভিন্ন ভিডিঅ' আই পি এল সন্দৰ্ভত চেনেলটোত আহি আছে, আপোনালোকে নিজৰ ইচ্ছা অনুসৰি পচন্দ অনুসৰি চাব পাৰে। তেতিয়ালৈকে ধন্যবাদ। যদিহে নতুনকৈ আহিছিলে চেনেলটো ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব, আৰু পুৰণাসকলে শ্বেয়াৰ কৰিব ধমাধম। তেতিয়ালৈকে ধন্যবাদ।